I'm Saxo Chinese, and was county on the Tanako and Bakaran at Sony Romancing of Summer the TV channel and call on Naka Dog Pong and Signal Summer the TV channel call subscriber for the only subscriber. I don't know about continuing the Pogus Tepum now all of Tumbo, no son of Nagatalpa video ranko, not to be Christian school on Tamgen, Agatalpa video ranko, Nuxana Tamgen. Yan the only Coburnco, Rabbing Padian Coburnco, and so on the data are Rosabisini, Guman, Yan Namen and Chung Sakantina, and Miss Sakedona Tananga, Yan Dalbeg Pacobur, or a prayer. Mang dao video ni Christian ko niana tamat gan yan dao ro sabisi sokpain kapani ongengan dao nasmang video ko ningon skip kap jasur suni bu uno sa nasmang masir na tamat gan dao wanching video ni Christian ko ni ang skana. এই মুহূৰ্তত এটা ভয়ংকৰ খবৰ লৈ আহিছো যদি আপোনাৰ একেদিনত জ্বৰ হৈছে তেনেহলে সাৱধান হওক কাৰণ জ্বৰৰ আৰত কেইবাটাও ভয়ংকৰ ৰোগ আহিব পাৰে ছটা বিশেষ ৰোগৰ প্ৰাদুৰ্ভাৱ আৰম্ভ হৈছে বুলি জানিব পৰা গৈছে আৰু বিশেষজ্ঞ খটৰি কৰিছে এই কথা যদি আপোনাৰ জ্বৰ হৈছে তেনেহলে অৱহেলা নকৰিব কাৰণ ভয়ংকৰ ৰোগ এতিয়া বতাহত বিয়পিছে বিভিন্ন ধৰণৰ ভাইৰাছ লৈ আহিছো আপডেট এই মুহূৰ্তত বহু বিশেষজ্ঞ খটৰি কৰিছে এই কথা বাৰিষাৰ সমান্তৰালকৈ এতিয়া জ্বৰ হোৱাৰ লগে লগে আপুনি সাৱধান হ'ব লাগিব কাৰণ জ্বৰৰ আৰত বহুকেইটা ভয়ংকৰ ৰোগ হ'ব পাৰে আৰু সেই ৰোগৰ পৰা প্ৰতিৰোধ ক্ষমতা যথেষ্ট কম হৈ পৰিছে মানুহৰ ভয়ংকৰ ৰূপত ছবিত মাৰাত্মক ৰোগৰ প্ৰাদুৰ্ভাৱ এতিয়া আৰম্ভ হৈছে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত আৰু বিশেষজ্ঞসকলে এই সন্দৰ্ভত এতিয়া সতৰ্কতা জাৰি কৰিছে বাৰিষাৰ মাজতে বৃদ্ধি হৈছে ছবিত মাৰাত্মক ৰোগৰ সংক্ৰমণ আৰু জ্বৰৰ আঁৰত আহিব পাৰে এই ভয়ংকৰ ৰোগ সতৰ্কবাণী দিছে বিশেষজ্ঞই বিশেষজ্ঞসকলে সতৰ্ক কৰিছে যে এইকেইটা দিনত ভয়ংকৰ ৰূপত ৰোগ হ'ব মানুহৰ এতিয়া ৰোগৰ প্ৰাদুৰ্ভাৱ বৃদ্ধি পাইছে মেক্স ছুপাৰ স্পেচিয়েলিটি হস্পিটেলৰ পাটপাৰগঞ্জৰ যিগৰাকী বিশেষজ্ঞ তেওঁ সদৰি কৰিছে এই কথা বাৰিষা ঋতুত আৰ্দ্ৰ আৰু তিতা পৰিৱেশৰ ফলত বিভিন্ন সংক্ৰমণ আৰু ৰোগৰ প্ৰাদুৰ্ভাৱ বৃদ্ধি হৈছে কি ৰোগ হ'ব পাৰে বৰ্তমান আমি জনাব বিচাৰিছোঁ বাৰিষাৰ সময়ত কি ৰোগে বৰ্তমান সংক্ৰমণ বৃদ্ধি কৰিছে বিভিন্ন প্ৰান্তত প্ৰথম ৰোগটো হৈছে শ্বাসতন্ত্ৰৰ সংক্ৰমণ আৰু শ্বাসতন্ত্ৰৰ সংক্ৰমণ কেনেকৈ হৈছে সদৰি কৰিছে বিশেষজ্ঞ বহু চিকিৎসকে উল্লেখ কৰিছে যে চৰ্দি কাহ আৰু জ্বৰ ইত্যাদি শ্বাস প্ৰশ্বাসজনিত ৰোগৰ বৃদ্ধি দেখিবলৈ পোৱা গৈছে বিভিন্ন ৰোগীসকলৰ মাজত বৰ্তমান সময়ত শ্বাস প্ৰশ্বাসজনিত ৰোগ বৃদ্ধি পাইছে আৰু এই সংক্ৰমণবোৰ বায়ুত আৰু বৰষুণৰ টোপালৰ পোনপটীয়া সংস্পৰ্শত হৈছে বুলি জানিব পৰা গৈছে গতিকে বৰষুণত তিতাৰ পৰা সাৱধান হওক লগতে গেষ্ট্ৰ'ইনটাইনছৰ সংক্ৰমণ ইতিমধ্যে বৃদ্ধি পাইছে আৰু যাৰ ফলত এতিয়া ডায়েৰিয়া জণ্ডিচ টাইফয়েড ইত্যাদি ৰোগৰ দৰে কলেৰাও বৃদ্ধি পোৱাৰ সম্ভাৱনা আছে কলেৰা ৰোগৰ সংক্ৰমণো দেখিবলৈ পোৱা গৈছে বহু ৰোগীৰ মাজত ইফালে ডেংগু জ্বৰ ডেংগুৰ কথা সকলোৱে জানে ডেংগু কেনেকৈ সংক্ৰমিত হয় আৰু ডেংগু জ্বৰ এতিয়া বৃদ্ধি পাইছে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত ডেংগু হৈছে এডিছ মহৰ দ্বাৰা সংক্ৰমিত এক ভাইৰেল সকলোৱে জানে আৰু এই ভাইৰেল এতিয়া বৃদ্ধি পাইছে বিভিন্ন ৰোগীৰ সংখ্যা এতিয়া বৃদ্ধি হৈছে তীব্ৰ জ্বৰ তীব্ৰ মূৰৰ বিষ গাঁঠিৰ বিষ পেশীৰ বিষ ইত্যাদি যদি হৈছে তেনেহ'লে সেয়া ডেংগুৰ লক্ষণ আপোনাৰ ডেংগু হ'ব পাৰে যদি এইকেইটা লক্ষণ আছে মেলেৰিয়াৰ ৰোগ এতিয়া বৃদ্ধি পাইছে মেলেৰিয়া ৰোগৰ সংক্ৰমণ দেখিবলৈ পোৱা গৈছে গ্ৰাম্যাঞ্চলসমূহত যিহেতু মহৰ দ্বাৰা সংক্ৰমিত হয় মেলেৰিয়া সকলোৱে জানে আৰু মাইকী এনফিলিছ মহৰ কামোৰৰ ফলত মেলেৰিয়া সংক্ৰমিত হৈছে বিভিন্ন ঠাইত এতিয়া জ্বৰ কঁপনি যদি হৈছে মূৰৰ বিষ যদি হৈছে ভাগৰ যদি অনুভৱ কৰিছে তেনেহ'লে সেয়া মেলেৰিয়া ৰোগৰ সংক্ৰমণ হ'ব পাৰে আপোনাৰ ইফালে লেপ্টোচাইফাইটিছ শেহতীয়াকৈ বৃদ্ধি পাইছে এই বিশেষ ৰোগবিধ সংক্ৰমিত হৈছে গ্ৰাম্যাঞ্চলত দূষিত পানীৰ বাবে মাটিত থকা লেপ্টোস্পাইৰা বেক্টেৰিয়াৰ ফলত এই ৰোগবিধ এতিয়া সংক্ৰমিত হৈছে বিভিন্ন ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে ইফালে এই লক্ষণবোৰৰ ভিতৰত আছে তীব্ৰ জ্বৰ তীব্ৰ মূৰৰ বিষ পেশীৰ বিষ গাঁঠিৰ বিষ ইত্যাদি সমান্তৰালকৈ ভেঁকুৰ সংক্ৰমণ বা যিটো ফাংগাল ইনফেকশ্যন বুলি কোৱা হয় ফাংগাল ইনফেকশ্যন হ'ব পাৰে এইকেইটা দিনত বাৰিষাৰ পোনপটীয়া সংস্পৰ্শ যদি আপুনি বৰষুণত তিতিছে বা আপুনি যদি বাহিৰত বেছি সময় আছে তেনেহ'লে ফাংগাল ইনফেকশ্যন হ'ব পাৰে ফাংগাল ইনফেকশ্যন বৃদ্ধি হৈছে আৰু জ্বৰ হোৱাৰ লগে লগে সেইবাবে সাৱধান পানী দিছে বৰ্তমান বিশেষজ্ঞসকলে সদৰি কৰিছে এই কথা চিকিৎসকসকলে উল্লেখ কৰিছে এইকেইটা দিনত জ্বৰ হ'ব পাৰে বিভিন্ন ৰোগীৰ জ্বৰৰ সংখ্যা এতিয়া বৃদ্ধি পোৱা দেখিবলৈ পোৱা গৈছে আৰু জ্বৰ যদি আপোনাৰ হৈছে তেনেহ'লে ভুলতো অৱহেলা নকৰিব জ্বৰ হৈছে বুলি আপুনি পেৰাচিটামল এটা যদি ক্ৰয় কৰি খাইছে তাৰ ফলত আপোনাৰ জ্বৰটোতো কমিব কিন্তু জ্বৰৰ আঁৰত থকা সেই বিশেষ ৰোগবিধ কিন্তু সংক্ৰমিত হোৱাৰ পাছত সেই ৰোগবিধ কিয়ৰ নহ'ব পাৰে গতিকে এই ক্ষেত্ৰত আপুনি চিকিৎসকৰ পৰামৰ্শ লোৱাটো খুবেই প্ৰয়োজন আৰু বৰ্তমান সময়ত এইবাৰ 7 বছৰৰ পাছত L9ও আহিছে আৰু L9ৰ ফলত বিভিন্ন ৰোগৰ সংখ্যা এতিয়া বৃদ্ধি পাব বুলি জানিব পৰা গৈছে বিশেষকৈ ভাৰতবৰ্ষৰ গ্ৰাম্যাঞ্চলসমূহৰ বাবে এই বিশেষ সতৰ্কতা জাৰি কৰা হৈছে সকলোকে চাফ চিকুণতা অৱলম্বন কৰিবলৈ উল্লেখ কৰিছে চিকিৎসকসকলে বিশেষজ্ঞসকলে সদৰি কৰিছে এই কথা বৰ্ধিত আৰ্দ্ৰতা সংক্ৰামক এজেণ্টৰ প্ৰভাৱৰ ফলত এতিয়া শ্বাসতন্ত্ৰৰ সংক্ৰমণৰ পৰা আৰম্ভ কৰি বিভিন্ন ৰোগৰ সংখ্যা বৃদ্ধি পাইছে
সর্দি কাশ জ্বর যদি হয়েছে তেনহলে আপনার সেয়া শ্বাস প্রশ্বাসজনিত রোগ হব পারে ডেঙ্গুর লক্ষণ হব পারে ম্যালেরিয়ার লক্ষণ হব পারে কলেরা হব পারে বিভিন্ন ধরনের রোগের সংক্রমণ এটা বৃদ্ধি পাইছে বায়ুমণ্ডলত ঘুরি আছে বিভিন্ন রোগের ভাইরাস সমান্তরালকৈ বরষুণের পুনপটিয়া পানির টোপালের জড়িয়ে এই রোগের সংক্রমণ বৃদ্ধি হয়েছে ভারতবর্ষের বিভিন্ন প্রান্তত বিশেষকৈ ডেঙ্গু জ্বরের সংখ্যা এটা বৃদ্ধি পাইছে বলে জানিব পৰা গৈছে বিভিন্ন রোগীর দেহত এটা ডেঙ্গু মারাত্মক রূপত সংক্রমণ বৃদ্ধি হয়েছে Dalam tahun kuburang ni program korban pada yang sang nak semang ya channel ko subscriber kau fikir subscribe kau idol nak pun nak semang kontin tak pakai setiap mana all tentu unusan nak semang kata lupa video orang ko nak sana tamat kan nak semang ya channel orang ko tentang tentang kuburang ko kena orang tamat kan aru kata lupa update orang ko nak semang ya channel orang ko kena orang tamat kan nisung pas kontin kon metelah.